সাকি কেক গস কালার কৰিবলে মই ফেব্রিক কালার ইউজ কৰিছো মকল রঙ্গলি টিবৰ বাবে হে নৱস সাকি কালার কৰিছিল এয়া দিয়ালি আৰ্টিনৰ ভিডিও হয় সাকি কেক গছ কালার করে হওয়াত মই আর সুইটি গলিটোর ঘরবোর কেনে লাইটর ডেকোরেশন করেছে হেয়া সাবলে বলে উলাই গেছিল এই যে লাইট জ্বলি থকা দেখিছে সেইটো আমাৰ ঘৰ মানে পাছফালৰ ৰহৰ ইমান ধুনীয়া লাগিছে ন লাইটিংখিনি তোমাৰ ৰংগলিটো এতিয়া বনাম ইয়াত কোনখিনি দেখাই দিয়া আকৌ তোমাৰ আজি দিৱালী ফাৰ্ষ্ট দিনা হয় মই ৰংগলীটো বনাই লৈছো চাকি দিবৰ বাবে ফাইনেলি বনাই কমপ্লিট হ'লগৈ ৰংগলীটো চবচোন ৰাতিয়ে হ'লগৈ ৰংগলীটো বনাই থাকোঁতে ময়ো ৰেডি হৈ ল'মগৈ তাৰপৰা চাকি জ্বলামহি চাকি কেগজ কেনেকুৱা লাগিছে জনাব আপোনালোকে এবাৰ দিৱালীত শাড়ী পিন্ধিবলৈ মন গ'ল মোৰ লাজো লাগিছিল বাৰু অলপ
ঘৰ তলতে এইদৰে দাদাহঁতে লটাৰী খেলি অলপ ঘৰতে ফূৰ্তি কৰিলে কাপোৰ কানি খোলাই 12:30 মান বজাত আমি কালী মন্দিৰটোলৈ গৈছিলোঁ খিচিৰি খাবৰ বাবে সেকেণ্ড ডে'ৰ দিৱালী কিদৰে গ'ল আৰু দিৱালীৰ ডেকৰেশ্যন আমাৰ ঘৰৰ লাইটিং সকলোখিনি নেক্সটটো ভিডিঅ'ত আপোনালোকে চাবলৈ পাব থেংক ইউ মোৰ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আৰু ভিডিঅ'টো ভাল লাগিল যদি লাইক শ্বেয়াৰ এণ্ড মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব